Welcome to the channel Fantastic Flakes. আজি একচুৱেলি প্ৰগ্ৰেমটো এনেকুৱা হৈছে যে মহেন্দ্ৰ ঘৰলৈ যাম আজি আৰু বাট মোৰ আজি পেট্ৰল ফিল টেংকত বহুত কম আছে চ' গতিকে প্ৰেজেণ্টলি আই এম গোয়িং টুৱাৰ্ডছ দ্য পেট্ৰল পাম্প আফটাৰ ফিলিং দ্য পেট্ৰল আই উইল বি মুভিং টুৱাৰ্ডছ মহেন্দ্ৰ's হোম মানে গৰম কেনেকুৱা বেয়া অৱস্থা আৰু কি হ'ল একচুৱেলি বাহিৰত ওলাব পৰা নাই নৰ্মেল চ' পেট্ৰলনো 1000 টকা মানে আই ডোণ্ট ন' টেম্পাৰেচাৰটো ইমান বেছি মই কৰিছিলোঁ যে বাহিৰত এ চিৰ পৰা বাহিৰত ওলাব অৱস্থা বেয়া হৈ যায়গৈ আৰু ইয়াত 72 আকৌ বাঢ়ি গ'ল নেকি 72 ইজ ইট 72 দাম বাঢ়ি গ'ল মানে পেট্ৰলৰ বহুত দিন খবৰে নাই একচুৱেলি মই লাষ্ট মান্থ ভৰাইছিলোঁ মানে মাহৰ এবাৰে পেট্ৰল ভৰাওঁ আৰু তাকো একদম পূৰা থুচি লওঁ ফুল কৰি দিওঁ আৰু চলি যায় মোৰ বাট আজি এনেকুৱা বেছি লং ট্ৰিপ নাথাকে ন যোৱা মাহৰটো এনেকুৱা বেছি লেন্দি বা লং ট্ৰিপ নাছিলে চ' গতিকে এবাৰত হৈ গ'ল বাট যদি কিবা ডাঙৰ ট্ৰিপ থাকে তেতিয়া আই নিড টু ফিল টুৱাইচ অৰ থ্ৰাইচ sunny weather, cloudy sky, and a beautiful location. All side by side, it's covered with tea gardens, as you can see. Actually, the Boya mic to my power. Sorry for the audio quality. It's not that nice. Inbuilt GoPro Hero 7 dipne lua hoise. So. But মই বয়া মাইকটো যদি আনান চ' কোৱালিটি অলপ ভাল পোৱা গ'লান বাট আই হেভ টু মেনেজ উইথ দ্য ইনবিল্ট মাইক্ৰফোন আমাৰ বহুত ভাল লগৰীয়া এজন ফ্ৰেণ্ড আগতে আছে তাৰ ঘৰ শ্বেৰলি বিটৰ মালিক হৈছে আপোনালোক চবকে চিনাকি কৰাই দিম আজি বিটৰ মালিকক আমাৰ গাঁৱত মহেন্দ্ৰহঁতৰ গাঁৱত ঘৰ থাকি আহিলে মহেন্দ্ৰহঁতৰ গাঁৱত অকল এখনে বিট আছে আৰু মালিকো এটাই আছে চ' ডেফিনেটলি বিট এখন থাকিলে মালিকো এটাই থাকিব চ' গতিকে তাক লগ পোৱা আজি মন আছিলে বাট নহ'ব আজি কাৰণ মালিক নাই ক'ৰবাত গৈছে ব্লেক কালাৰ বিট হয়নে আমি একচুৱেলি এতিয়া গৈ আছোঁ হাইৱেটো মানে এতিয়া ছাৰ্ভিচ ৰোড হয় একচুৱেলি নতুনকৈ কনষ্ট্ৰাকশ্যন চলি আছে তাতে গৈছোঁ কাৰণ কেলৈ আজি এনেকুৱা এটা শ্বুট ল'ম সেইটো ট্ৰেকিং শ্বুট বুলি কয় যোনটো একচুৱেলি আমাৰ গাড়ীখন ড্ৰাইভ কৰি গৈ থাকিম আৰু আমাক ড্ৰোনটোৱে ফ'ল' কৰি গৈ থাকিব মই আগতে ট্ৰাই কৰা নাই সেই শ্বুটটো ল'বলৈ আজি ট্ৰাই কৰিম একচুৱেলি সেইটো টিউটৰিয়েলটো মই চাইছিলোঁ নতুন গাড়ী হয় গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ কম আছে ক'ৰবাত লাগি গ'লে দুখ লাগে উই আৰ কাৰ লাভাৰ্ছ আৰু গাড়ী ভাল পোৱা মানুহবিলাকে যদি গাড়ী ক'ৰবাত কিবি লাগে তেতিয়া অকণমান দুখটো লাগে দুখ লাগিবলৈ হৈছিলে মোৰ মানে এইখনটো গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ বেছি আছে বুলি প্ৰব্লেম নাই মোৰখনটো আৰু অলপ শ্ল' কৰিব লগা হয় গাড়ীখন এইজনী বাইদেউ আহিছে কলেজৰ পৰা তেওঁ আজি পৰীক্ষা ভাল হোৱা নাই তেওঁ মুখৰ পৰা গম পোৱা গৈছে আৰু পেটত একো অন্ন পৰাগৈ নাই অলপ পিছত চাগে পৰিবগৈ ঘৰত বাইদেউৰ যিটো খোজকঢ়া ষ্টাইল আছে সেইটো চাই পিনে লাগিছে তেওঁ ঘৰলৈ গৈছে চ' আমি বাইদেউক আজি জাৰ্ণিটো হেপী জাৰ্ণি হিচাপে উইচ কৰিব বিচাৰোঁ ইয়াৰ ড্ৰোন শ্বুটটো ল'ব পাৰি আগৰ পৰা এই কাৰ্ভটো ভাল লাগিব কাৰ্ভটোত ভাল লাগিব হয় নেকি কিন্তু এটা ৰিস্ক আছে আপোনাৰ কেবল আছে ন নেপকো বহুত কেবল আছে ন
কণ্ট্ৰলাৰ ৰেডি চাৰ্জাৰ আনিছোঁ বঢ়িয়া ঘৰত গৈ পিনে আকৌ চাৰ্জ দি দিব পাৰিম প্ৰব্লেম নাই এইটো ফোনৰ পৰা মানে মোৰ ৰিয়েলমিটোৰ লগত কানেক্ট নহয় ভালকৈ চ' এতিয়া মই ইয়াৰটোৰ লগত बापरे स्पोर्ट्स मोड ऑन स्पोर्ट्स मोड सीट बेल्ट लगवा ना ओ बासिल लाहे लाहे भाई माय गॉड इमान स्पीड एका 1 over 100 to 5 सेकंड गुसी जाय बे बाप रे तमाम स्पीड बे सामान बे ओ बासी गलो अरे प्लीज महेंद्र इमान स्पीड नखला बाबे নাই মই তো ইনে दिल की हार्ट अटैक आइ যাব এনেকে কইলা रे ओ बाप रे बाप तमाम स्पीड চলাইছে দে ভাল পিকআপ আছে দে গাড়ীখন এই ৰাস্তাটো যোনটো ৰাস্তাত এতিয়া গৈ আছো সেইটো ৰাস্তা আজি এবছৰ আগত আহিছিলো কিন্তু একদম ৰাস্তাটো বেয়া আছিল আজি বিজেপি চৰকাৰ অহাৰ পিছত এই পৰিণাম আপোনাৰ মুখৰ আগত পকী ৰাস্তা হৈ গ'ল কেঁচা ৰাস্তা খেতি চাওক আপোনালোকে খেতি কেনেকৈ গ্ৰীণ হৈ গৈছে বিজেপি চৰকাৰ আহিলে বুলি খেতি গ্ৰীণ হ'ল নহ'লে ক'ত নোৱাৰো খেতিয়ে নহয় আগতে মহেন্দ্ৰ বাইক আছিলে এতিয়া গাড়ী আহি গ'ল বিজেপি চৰকাৰ আহিলে আমাৰ ভাল দিন আহি গ'ল এইখন দোকানে নাছিলে আজি দোকান হৈ গ'ল এইটো অলপ বেছি হ'ল গৰুবিলাকৰ চাইজটো দেখক চাওক আপুনি গৰুবিলাক আগতে কেনেকুৱা খাব লোপা অৱস্থা আছিলে এতিয়া চাওক সকলো পথু দিয়া হৈ গ'ল হলো উঠিল টকো গছত হা লগাই খলো মোৰ আচ্ছা মই মানে জোকে হৰিল পানী মই মানে একচুয়ালি বেংককত পঢ়া ন অ মানে ইমান নাপালো আচ্ছা চিধা উঠা হ'বলৈ গ'লে তুমি মানে ডাঙৰ দীঘল বেংককতে হোৱা নেকি তাতে মই স্কুলিং বেংকক কিন্তু অসমীয়াটো এতিয়া ক'ব পাৰিছোঁ লাগে কিন্তু মই গৌৰৱ নকৰোঁ অসমীয়া ক'ব নোৱাৰোঁ অসমীয়া টেষ্ট আছে নথকা নহয় কিন্তু কি হ'ল বেংককত পঢ়ি ডাঙৰ দীঘল হ'লোঁ বুলি ইমান জহ নেমাৰোঁ কিন্তু এতিয়া ইয়ালৈ অহা মোৰ 2 বছৰমান হ'ল আজি মানে মই আজি বিতৰ্কৰ মাজত ফচিছোঁ একচুৱেলি ভিডিঅ' এটা আপলোড কৰিছিলোঁ হোৱাটছএপত ভিডিঅ'টো এনেকুৱা হ'ল যে মই গাড়ীৰ ভিতৰত সোমাই পিনে ভিডিঅ'টো কৰিলোঁ তোমালোকৰ গাড়ীখন নি বাৰু এখন অঁ দাদা হয় হয়নে অঁ তো ভিডিঅ'টো কেনেকুৱা হ'ল কি মই গাড়ীৰ ভিতৰত সোমাই ভিডিঅ'টো কৰিছিলোঁ পালেহি চাগে ন এইটো আছে তোমাৰ সোমাব আছে আগত তো পেট্ৰল পাম্পত পেট্ৰল লৈ থাকোঁতে ভিডিঅ' কৰিলোঁ কথাটো পেট্ৰল পাম্পত কেলৈ ভিডিঅ' কৰিলোঁ সেইটো নহয়
সেনেকুৱা হ'ল যে পিছফালে ভিডিঅ' কৰোঁতে কোনোবা মানুহ এগৰাকী ওলাই গ'ল আৰু মানুহৰ ওলোৱাৰ কাৰণে প্ৰাইভেচিটো একচুৱেলি এটা প্ৰাইভেচিৰ ৰাইট আছে এভৰি ওৱান হেজ এ প্ৰাইভেচি ৰাইট চ' সেইটো প্ৰাইভেচি ৰাইটত পৰি যায় মানে একচুৱেলি তুমি কাৰোবাৰ ফেচটো উইদাউট হিজ অৰ হাৰ পাৰ্মিশ্যন কাণ্ট ৰিভিল দ্য ফেচ অফ এ পাৰ্চন ইন ইয়ৰ ভিডিঅ' যদি পাৰ্মিশ্যন লৈ লোৱা হয়তো বেলেগ কথা বাট ইফ আননয়িংলি লোৱা হয় তো চামৱান কেন ফাইল এ কেছ এগেইনষ্ট ইউ ফৰ হাম্পাৰিং দ্য ৰাইট টু প্ৰাইভেচি চ' প্ৰব্লেমটো সেইটোৱে হৈ গ'ল ত' কেছটো বাৰু ফাইল কৰা নাই বাট বহুতে কুৱেশ্যন কৰি দিলে চ' বিতৰ্ক বুলি ক'ব লাগিব বাট এই ভিডিঅ'টো মই চেষ্টা কৰিম যে নিদিওঁ তোমাৰ কি ছাইড মিৰৰটো লাইট আছে ভাল লাগে দেই হেৰিটো বিষাই গৈছে হাতে বিষাই গৈছে ফোনটো লোৱাৰ পৰা হাত বিষাই গৈছে ফোনটো লোৱাৰ পৰা চ' প্ৰাইভেচি ৰাইটটো হেম্পাৰ হৈছে চ' আই থিংক মই সেইটো ভিডিঅ' আপলোড নকৰোঁ ইউটিউবত যাতে প্ৰব্লেম নহয় মোৰ ফিউচাৰ আৰু হোৱাটছএপত দি থোৱা আছে আৰু হোৱাটছএপত মই গুচাই দিম চ' প্ৰব্লেম ক্ৰিয়েট কৰিব একদম মন নাই এইবোৰৰ পৰা মই আঁতৰতে থাকোঁ চ' আজিৰ দিনটো ভাল লাগিলে মহেন্দ্ৰৰ ঘৰ আহিলোঁ আণ্টি আংকলক লগ পালোঁ আৰু ড্ৰোন শ্বুটকেইটাও ল'লোঁ ফটোকেইটাও ল'লোঁ চ' থেংক ইউ এভৰিৱান ফৰ মেকিং মি এ পাৰ্ট অফ ইট আইল চি ইউ সুন ইন দ্য নেক্সট ব্লগ টিল দেন লিভ ইউৰ লাইফ লিভ ইউৰ ড্ৰিম বাই বাই Yes, today. Vamos a bailar.